নতুন ফোন এটা বুতলি পালো থুপা খাবলৈ আহি থাকোঁতে বুতলি পালো কিন্তু মোৰ নহয় এটো কিনিলে নতুনকে আমাৰ পেটলাই কিনিলে কিমান টকা মই নাজানো বাৰু 40-50,000ৰ ভিতৰত হয় ওয়ান প্লাছ হয় সেইফালে দেখিয়ে গম পাইছে উপহার দিব বলে মেডিকেল যাওয়ার আগে আগে মোক এটা ভাল ভাল ভিডিও আপনাদের পাব ভাগর লাগিলে পেপার সাই সাই স্কুল আছো এতিয়া এই লড়া দুটা আহি আছে বলে থুপা খাবলৈ লৈ যায় হেনো গৈ আছো তো আপনাদের দেখাম মই কিয় গৈছো কি কারণে আমি ওলাইছো খাবলৈ সেইটো আপনাদের ভিডিওটা চাই থাকিলে গম পাব সো চাই থাকুন ভিডিওটো ফার্স্টৰ পৰা লাষ্টলৈকে নিজান লাগিছে স্কুলখন একদম মানে ইয়াত কোনো নাই ল'ৰা ছোৱালী নাই ক্লাছ টেনৰ ৰাতিপুৱা বেলা হেৰি হয় বাৰু কি বুলি কয় মানে এক্সট্ৰা ক্লাছবিলাক হয় আছে কিন্তু বাকী মানুহ নাই এতিয়া পেপাৰ কাৰেকশ্যন কিছুমান মাষ্ট টিচাৰ্ছবিলাক আছে কিন্তু মই ওলাই আহিছোঁ বহুত ভোক লাগিলে ৰাতিপুৱাৰ পৰা মানে আহি মেলি আছোহি আৰু চ' চেণ্টেন্স চাব পৰা নাই আৰু দুদিনমান লাগিব চাগে বৰ আমনি লাগে নহয় এইবিলাক কাম স্কুলত পঢ়াবলৈতো বহুত ভাল লাগে ল'ৰা ছোৱালীৰ লগত থাকি কিন্তু এই পেপাৰ কাৰেকশ্যন মানে ফুল বাছনি এইবিলাক একদম ভাল নালাগে তথাপিও কৰিব লাগিব ন কি কৰিম উপায়টো নাই সেয়াই এতিয়া যাওঁ খাবলৈ আহক আপোনালোকেও বলক আহিলে আমাৰ হিৰ মোৰ হিৰ আহিলে লৈ যাবলৈ গৈ আছোঁ এতিয়া দেই আহক পাৰ্টি খাবলৈ গৈ আছোঁ কি পাৰ্টি খুৱাই জানো অঁ হ'লনে ক'ত আছা ওলাইছা ঠিক আছে আমি ইয়াৰ ৰাস্তাত ৰৈ আছোঁ উঠিলোঁ মই চ' চেল্লো গৈ আছোঁ কি খাবলৈ নাজানো যাওঁ আৰু আহিছে আৰু এটা এফালে আমাৰ হিৰোৱে আকৌ মানে ভিডিঅ'ত ওলাবলৈ বহুত লাজ কৰে তথাপিও দেখাম মই দেই কাৰ লগত গৈ আছোঁ পাছত দেখি পাব তো আহিলোঁ শান্তিপুৰ পালোহি ইয়াৰ ইয়াৰ থুপা হোটেলত সোমাম এতিয়া সোমাই গৈ চাইছোঁ দেখিছোঁ মানুহ পূৰা ভৰ্তি হৈ আছে তো আমি ভৰ্তি হোৱাৰ কাৰণে ওপৰলৈ যাওঁগৈ আৰু ওপৰত নে তো আছেহি ভৰ্তি পূৰা মানুহ বজোৱাই বজাই আছে পূৰা দবাই আছে তো আমি ওপৰলৈ যাওঁ তাতে একদম পিছ বুলি খাম আৰু ওপৰতে জেগা আছে চ' ওপৰলৈ গৈ আছোঁ ওপৰত অলপ খালী আছে আইঅ চিনাকি মানুহ ওলায় ন ওলাই যায় তো বহি লওঁ এইফালে থুপা হাফ প্লেট খাব পাৰিম নে নোৱাৰিম খাইহে কৰিব পাৰিব লাগে ভোকটো লাগিছে চ' ষ্টাৰ্ট কৰোঁ এতিয়া ভিডিঅ'টোহে কৰি দিয়া মানুহ নহ'ব শিৱসাগৰত লগাইছে নেকি একদম ওচৰত দেখাই দেয় একো নাই এইকেইটাক নেদেখালেও মোক দেখা সিহঁতে লাজ কৰে খোৱানো লাজ কৰিব লাগে নেকি এইফালে পুৰা পৰিলে খাই খাই থুপা খালে সেইটোৱে বহুত মজা লাগে কিন্তু চম্ভালি খাব লাগে হ'লেও নহয় মানে ইয়াত পৰে এইফালেও লগ পাইছোঁ দেই ইহঁতৰে লগৰ মোৰ ষ্টুডেণ্টে হয় বাৰু ভাল লাগিলে সিহঁতেও খাই আছিলে
কি বা খাইছিলে না জানো, হলেও থুপা আর মোমো খাই আসলে, ফ্রাইড রাইস ঢের খাই আসলে দে, এইটা বেলেগ বস্তু খাওয়া নাই দে, ভুল নধরিব। এটা আকো আমিও মোমো খাম সাগে, পেটটো ভরা নাই, রাতিপার পৰা খোৱা নাই যে একো, ৰ খাই ন। এফালে মোমো আহিলে, মোমোৰ চাটনি, মোমো খাওঁ, বলক আহক আপোনালোকেও একেলগে ভাগে খাওঁ। বাহ, আৰু হেৰি কৰা, নেট অন কৰি পিনি স্ক্ৰল কৰা। বাপৰে, গাঁৱত হ'লে বঢ়িয়া। খালো বলো, এতিয়া ওলাওঁ আৰু। এয়া খালী হ'ল প্লেট শ্লেট পুৰা খালী হৈ গ'ল, খালী কৰি দিলে আমাৰ পুৰা খালী। এইটো ফৰ্টি হ'ল কিন্তু, পেটটো বাঢ়ি আহিছে, এয়া বাঢ়ি গৈছে। খালো আৰু, এতিয়া যাওঁগে মই স্কুলত খন্তেক সোমাম, তাৰপিছত বাচেটিখন লৈ মেলি যাওঁগে। মই দিছোঁ, মই দিছোঁ, পে' কৰি বোলে। ঠিক আছে, বেলেগ এদিন মোৰ ট্ৰিট দেই, আমাৰ হিৰোই পে' কৰিছে। মোবাইলৰ পাৰ্টি আজি খালোঁ আৰু, ছাৰপ্ৰাইজ পাৰ্টি মোবাইলৰ। তো এয়াই আছিল, আমি পার্টি খালো মোবাইলের, আর নতুন ঘড়িও লয়েছে হি, তো সেইটো কারণে পার্টি খুয়ালে আমার পেটলাই মোর হিরোয়। সো হেয়াই।